আমি এনেকে জুই ফুৱাই আছিলো, এনেকে বাৰাণ্ডা চোতালতে জুই ফুৱাই আছো। তাৰপিছত কাৰেণ্টৰ মানে কেইবাবাৰো শ্বৰ্ট খাইছে কাৰেণ্ট তাঁৰত। শ্বৰ্ট খাওঁতে আমি ভাবিছো কিবা বোলে হাতী আছে নে কি আছে, এনেকে আমি ওলাই গৈ বাহিৰত দেখিছো গড়টো ওলাই আহিছে এফালৰ পৰা, ঘৰৰ সন্মুখতে পদূলি মুখতে কাজিৰঙৰ পৰা আহিছে, ৰেল লাইনৰ হাইৱে কাষত, নেশ্যনেল হাইৱে কাষত। তাৰপিছত আমি ওলাই যাওঁতে টৰ্চ মাৰোঁতে এনেকে গড়টো গ'ল আৰু আমি চব মিলি খেদিছো আৰু, খেদি দেখা ভাগতে হয়। ঘূৰি পথাৰৰ ফালে গৈছে, আমি চবে মিলি টৰ্চ মাৰিছো খেদিছো, তাৰপিছতহে গৈছে।